हेलो एवरीवन आपलोक स्वागतम जानाइছো आजिर भिडिओটো हल कि आपनालोके जिसकल मानुहे आधार कार्डर लगत बैंक एकाउंट लिंक करा नाइ सेइ सकल मानुहर किन्तु सरकारे जिसमूह पैसा आपनालोकर एकाउंटत सोमाब सेइ सकल पैसा किन्तु आपनालोके এই একাউন্টৰ জৰিয়তে আপোনালোকে লাভ নকৰে কিয়নো আপোনালোকৰ যদি আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ বেংক একাউণ্টটো যদি লিংক নাথাকে তো আপোনালোকে কেনেকৈ লিংক কৰিব সবিশেষ আপোনালোকক আজিৰ এইটো ভিডিঅ'ত মই জনাই দিম তাৰে আগত বন্ধুসকল মোৰ এটাই ৰিকুৱেষ্ট আপোনালোকে যে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ এইটো ভিডিঅ' বেছি বেছি শ্বেয়াৰ কৰিব তেন্তে বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো বন্ধুসকল আপোনালোকৰ মোবাইল ফোনৰ পৰা আপোনালোকে ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি আপোনালোকে এনেকৈ টাইপ কৰিব মই যেনেকৈ টাইপ কৰিছোঁ NPCI আপোনালোকে এনেকৈ টাইপ কৰি আপোনালোকে সাৰ্চ কৰি দিব ইয়াত সাৰ্চ কৰি দিব দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত ফাৰ্ষ্টত যেটো লিংক খুলি আহিব আপোনালোকে চাব পাৰিব এনেকৈ দিয়া আছে NPCI আপোনালোকে এই লিংকটোৰ ওপৰত ক্লিক কৰিব। তো বন্ধুসকল আপোনালোকে যেতিয়া এই লিংকৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত নতুন এখন ইণ্টাৰফেচ খুলি আহিব তাৰপিছত আপোনালোকে সোঁফালে চাব পাৰিব আপোনালোকে চাব পাৰিব এটা অপশ্যন দিয়া আছে ইয়াতে আপোনালোকে অপশ্যন এটা চাব পাৰিছে 3 লাইন দিয়া আছে আপুনি 3 লাইনত ক্লিক কৰি দিব 3 লাইনত ক্লিক কৰিব ক্লিক কৰাৰ লগে ইয়াতে চাব পাৰিব দিয়া আছে কাস্টমাৰ তো আপোনালোকে কাস্টমাৰ অপশ্যনত ক্লিক কৰি দিব যেতিয়া আপোনালোকে কাস্টমাৰ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ খুলি আহিব তাৰপিছত আপোনালোকে এটা অপশ্যন চাব পাৰিব দিয়া আছে ভাৰত আধাৰ সেন্ডিং এনাবেল তো আপোনালোকে এইটো অপশ্যনত ক্লিক কৰি দিব। বন্ধুসকল আপোনালোকে যেতিয়া অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপমান লোডিং ল'ব কিয়নো এইটো ৱেবছাইটত বহুত মানুহে এতিয়ালৈকে কাম কৰি আছে সেইকাৰণে অলপমান লোডিং ল'ব তো আপোনালোকে লোডিং লোৱাৰ পিছত আপোনালোকৰ সন্মুখত ইণ্টাৰফেচটো নতুন এখন খুলি আহিব আপোনালোকে চাব পাৰিব তো আপোনালোকক মই দেখাই দি আছোঁ এতিয়ালৈকে অহা নাই আহিলে আপোনালোকক মই দেখাই দি আছোঁ তো আপোনালোকে ওপৰৰ ফালে এটা অপশ্যন চাব পাৰিব ইয়াত চাব পাৰিছে আপোনালোকে ফাৰ্ষ্টত চাব পাৰিছে হোম তাৰপিছত চাব পাৰিছে আধাৰ সেন্ডিং তো আপোনালোকে 2 নম্বৰ যেটো অপশ্যন এইটোত ক্লিক কৰি দিব এই অপশ্যনত ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকৰ অলপমান ওপৰ ফালে স্ক্ৰল কৰিব কৰাৰ পিছত আপোনালোকে চাব পাৰিব ইয়াতে দিয়া আছে বক্স ইয়াতে চাব পাৰিছে আপোনালোকে ইণ্টাৰ ইয়ৰ আধাৰ তো আপোনালোকে আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াতে বহাই দিব দিয়াৰ পিছত আপোনালোকে তল ওপৰ ফালে স্ক্ৰল কৰিব কৰাৰ পিছত ইয়াতে চাব পাৰিব আপোনাৰ দিয়া আছে এটা অপশ্যন এই অপশ্যনটোত আপোনালোকে এতিয়া ক্লিক কৰিব আপোনালোকে মই দেখাই দি আছোঁ ইয়াতে চাব পাৰিছে ৰিকুৱেষ্ট ফৰ আধাৰ আপোনালোকে চাব পাৰিছে ফাৰ্ষ্টত যেটো দিয়া আছে সেন্ডিং আপোনালোকে সেন্ডিঙত ক্লিক কৰি দিব আপোনালোকে সেন্ডিঙত ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিছে দিয়া আছে সিলেক্ট ইয়ৰ বেংক তো আপোনালোকৰ যেটো বেংকৰ একাউণ্ট হয় এই বেংক ব্ৰাঞ্চৰ নামটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব আপোনাৰ ইয়াতে ক্লিক কৰিলে আপোনালোকৰ বেংকৰ যেটো নাম হয় আপোনালোকে ইয়াতে আপোনালোকৰ নেমটো এনেকৈ ওলাই আহিব আপোনালোকৰ যেটো বেংক হয় আপোনালোকে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব লোৱাৰ পিছত বন্ধুসকল আমাৰ ইয়াতে চাব পাৰিব অপশ্যন দিয়া আছে এটা ফেচ সেন্ডিং তো আপোনালোকে ফেচ সেন্ডিঙৰ ওপৰত ক্লিক কৰিব ফেচ সেন্ডিঙৰ ওপৰত ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিব দিয়া আছে একাউণ্ট নাম্বাৰ তো আপোনালোকৰ একাউণ্ট নাম্বাৰ যেটো হয় আপোনালোকে একাউণ্ট নাম্বাৰটো ইয়াতে বহাই দিব তাৰপিছত আপোনালোকে তলফালে স্ক্ৰল কৰি আপোনালোকে চাব পাৰিব কনফাৰ্ম একাউণ্ট নাম্বাৰ তাৰ কনফাৰ্ম একাউণ্ট নাম্বাৰটো ইয়াতে বহাই দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে এটা অপশ্যন চাব পাৰিব এটা দিয়া আছে বক্স তো আপোনালোকে এই বক্সত শুদ্ধ চিন লগাই দিব এনেকৈ মই যেনেকৈ লগাইছোঁ এনেকৈ শুদ্ধ চিন লগাই দিয়াৰ পিছত আপোনালোকে ওপৰ ফালে স্ক্ৰল কৰিব কৰাৰ পিছত ইয়াতে আপোনাৰ এটা অপশ্যন চাব পাৰিব দিয়া আছে কেপচা তো আপোনাৰ কেপচাটো ইয়াতে আপোনালোকে যেনেকৈ দিয়া আছে এনেকৈ আপোনালোকে ফিল কৰিব ফিল কৰাৰ পিছত আপোনালোকে ওপৰ ফালে স্ক্ৰল কৰিব কৰাৰ পিছত আপোনালোকে চাব পাৰিব দিয়া আছে সাবমিট বুলি অপশ্যন দিয়া আছে আপোনালোকে সাবমিটত ক্লিক কৰি দিব। তো বন্ধুসকল আপোনালোকে যেতিয়া সাবমিটত ক্লিক কৰিব ক্লিক কৰাৰ লগে এনেকৈ আহিব তাৰপিছত আপোনালোকে ওপৰ ফালে স্ক্ৰল কৰিব কৰাৰ পিছত আপোনালোকে ইয়াতে অপশ্যন এটা চাব পাৰিব ইয়াতে আপোনালোকে অপশ্যন এটা চাব পাৰিছে এগ্ৰি এণ্ড কণ্টিনিউ আপোনালোকে এইটো ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডৰ যেটো মোবাইল নম্বৰ লিংক হৈ আছে আপোনালোকে এই মোবাইল নম্বৰ এটা OTP আহিব আপোনালোকে OTPটো এই বক্সত আপোনালোকে এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পিছত আপোনালোকে কনফাৰ্ম কৰি দিব তো মই OTPটো এণ্টাৰ কৰি আছোঁ OTPটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াতে যেটো অপশ্যন চাব পাৰিছে কনফাৰ্ম আপোনালোকে কনফাৰ্মত ক্লিক কৰি দিব কনফাৰ্মত ক্লিক কৰাৰ পিছত আপোনালোকে এটা অপশ্যন চাব পাৰিব আপোনালোকৰ আধাৰ কাৰ্ড যেটো আপোনালোকৰ লিংক হ'ল নে নাই আপোনালোকে চাব পাৰিব আপোনালোকে তো বন্ধুসকল আজিৰ ভিডিঅ'টো মূলতে ইমানে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তলৰ পৰা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানে জয় আই অসম।